বন্ধু বান্ধৱীসকল, বি টক ইউটিউব চেনেললৈ আপোনাক স্বাগতম। আজি এই ভিডিঅ'টিত পঞ্জাব নেশ্যনেল বেংকৰ BC-ৰ ছফ্টৱেৰ ইনষ্টলেশ্যন বা ফুল ছেটিং কেনেকৈ কৰা হয় বা ছিষ্টেম ছেটআপ কেনেকৈ কৰা হয় সেই বিষয়ে আলোচনা কৰা হ'ব। ভিডিঅ'টি শেষলৈ চাব। যদি চেনেলটি ছাবস্ক্রাইব কৰিছে তেন্তে ধন্যবাদ, আৰু যদি নাই কৰা তেন্তে চেনেলটি ছাবস্ক্রাইব কৰিব। আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে ক্ৰম ব্ৰাউজাৰ অ'পেন কৰিব। অপেন কৰাৰ পিছত টাইপ কৰিব BC পৰ্টেল। টাইপ কৰাৰ পিছত চাৰ্চ কৰিব। কৰাৰ পিছত ইয়াত চাওক, প্ৰথমতে আছে এজেণ্ট লগইন, সেইটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনেকৈ ওলাই আহিব। এতিয়া চাওক আই উইনেক আৰু RD চাৰ্ভিচ দুইটাতে ক্ৰছ ক্ৰছ চিন আছে, তাৰমানে দুইটা ইনষ্টল হোৱা নাই। ইনষ্টলৰ কাৰণে আমি কি কৰিম, ওপৰত থকা উইনেকৰ লগত থকা ডাউনলোডটোত ক্লিক কৰিম, আকৌ RD চাৰ্ভিচৰ কাৰণে RDটোত আমি ক্লিক কৰিম। তাৰ আগতে আমি Java 8, Windows 10ৰ কাৰণে Java 8 ডাউনলোড কৰি ল'ব লাগিব, ডাউনলোড কৰি ইনষ্টল কৰি ল'ব লাগিব। ইয়াৰ বাবে আমি ক্ৰম ব্ৰাউজাৰত Java 8 ডাউনলোড টাইপ কৰিম। টাইপ কৰাৰ পিছত Java ডাউনলোড ফৰ অল অপাৰেটিং ছিষ্টেম, সেইটোত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত ৱেবছাইটটো এনেকৈ ওলাই আহিব। ইয়াত চাওক প্ৰথমতে আছে অনলাইন ইনষ্টল, সেইটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত সেইটো ডাউনলোড হ'ব। ডাউনলোড হোৱাৰ পিছত ডাউনলোডত থাকিব সেই ফাইলটো। ডাউনলোড অ'পেন কৰাৰ পিছত কেতিয়া সেই ফাইলটো ইনষ্টল কৰিব, ইনষ্টলৰ কাৰণে আপোনাৰ নেট প্ৰয়োজন হ'ব, কাৰণ অনলাইন ইনষ্টল হ'ব, গতিকে নেটটো স্পীড হ'লে ভাল। এতিয়া আমি Java 8 ইনষ্টল কৰিম। ইনষ্টল কৰাৰ পিছত এনেকৈ আহিছে। এতিয়া ইনষ্টলত বটমটোত ক্লিক কৰিব। ডাউনলোড প্ৰথমে ডাউনলোড হ'ব। ইনষ্টল হৈ আছে। হ'ল, এতিয়া ক্লোজ বটমটোত আমি ক্লিক কৰিম। ক্লিক কৰি ক্লোজ কৰিম। এতিয়া আমি Java 8 ডাউনলোড কমপ্লিট হ'লনে নাই আমি চেক কৰিম। কণ্ট্ৰল পেনেলত যাম। কণ্ট্ৰল পেনেলত গৈ ইয়াত চাওক প্ৰগ্ৰাম, সেইটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত চাওক Java 32-bit, সেইটো আমাৰ ইনষ্টল হ'ল। আৰু আমি প্ৰগ্ৰাম এণ্ড প্ৰপাৰ্টিজত চেক কৰিলে আমি ইয়াত পাম Java 8, চাওক আপডেট 281, সেইটো ইনষ্টল হ'ল। এতিয়া আমাৰ প্ৰথম কাম শেষ হ'ল। এতিয়া আমি নেক্সট কৰিব লাগিব আই উইনেক আৰু RD চাৰ্ভিচ দুটা আমি ডাউনলোড কৰিব লাগিব। এতিয়া আই উইনেকটো ডাউনলোড কৰিবৰ কাৰণে আমি লগত থকা ডাউনলোড অপশ্যনটোত ক্লিক কৰিম, ডাউনলোড হ'ব। আৰু RD চাৰ্ভিচ ডাউনলোড কৰিবৰ কাৰণে ক্ৰছ চিনৰ লগত থকা ডাউনলোডটোত আমি ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে সেইটো জিপ ফাইলত ডাউনলোড হ'ব। এতিয়া আমি ডাউনলোড ফাইলত যাম, ফল্ডাৰত যাম, শ্ব' ইন ফল্ডাৰ, সেইটোত থকা এই জিপ ফাইলকেইটা আমি ইয়াৰ পৰা কপি কৰিম। কপি কৰাৰ পিছত আমি ডেস্কটপত পেষ্ট কৰিম। পেষ্ট কৰিম। পেষ্ট কৰাৰ পিছত দুইটাই আমি এক্সট্ৰেক্ট কৰি ল'ব লাগিব। ইয়াত আছে অপেন উইথ এক্সট্ৰেক্ট হিয়াৰ, ওপৰতে আছে চাব এক্সট্ৰেক্ট হিয়াৰ, সেইটোত এক্সট্ৰেক্ট কৰাৰ লগে লগে ডেস্কটপতে আমাৰ দুইটাই আমি এক্সট্ৰেক্ট কৰি ল'ম আৰু এই দুটা আমি ডিলিট কৰি দিম।
এতিয়া আমি প্ৰথমে আই উইনেকটো ইনষ্টল কৰি ল'ব লাগিব। উইনেকটো ইনষ্টল কৰিবৰ কাৰণে আমি ফোল্ডাৰটো অপেন কৰিম, চৰি ফোল্ডাৰটো আমি কপি কৰিম। কপি কৰি আমি ই ড্ৰাইভত পেষ্ট কৰিম বা যিকোনো এটা ড্ৰাইভত পেষ্ট কৰিম চি ড্ৰাইভৰ বাহিৰে। কপি কৰিম, কপি কৰাৰ পিছত আমি এফ ড্ৰাইভত পেষ্ট কৰিম। আই উইনেকটো 0.0.2.1। এতিয়া আমি কামাণ্ডলৈ যাম, ইয়াত টাইপ কৰিম, ৰান টাইপ কৰাৰ পিছত কামাণ্ড প্ৰম্পটটো আহিব, সেইটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত প্ৰথমে আমি টাইপ কৰিব লাগিব CD F drive। ইয়াত যেনেকৈ টাইপ কৰা হয় ঠিক তেনেকৈ টাইপ কৰিব, যদি ভুল হয় নহ'ব। ইনষ্টল এফ ড্ৰাইভ টাইপ কৰিলোঁ। এফ ড্ৰাইভ টাইপ কৰাৰ পিছত এণ্টাৰ মাৰিব, এণ্টাৰ মৰাৰ পিছত আকৌ টাইপ কৰিব CD F ড্ৰাইভ। স্লেচ 0.0.2.1 তাৰপিছত এণ্টাৰ কৰিব আৰু এইটো ফাইলটো ফোল্ডাৰটো ওলাই ল'ব। যিটো ড্ৰাইভত থাকে সেই ড্ৰাইভটো অ'পেন কৰি ল'ব, চাই ল'ব। তাৰপিছত এণ্টাৰ প্ৰেছ কৰিব। এণ্টাৰ প্ৰেছ কৰাৰ পিছত এফ ড্ৰাইভ টাইপ কৰিলোঁ। টাইপ কৰাৰ পিছত এণ্টাৰ কৰিব। এণ্টাৰ কৰাৰ পিছত চাওক 0.0.2.1 ফোল্ডাৰটো আহি গ'ল। এতিয়া লিখিব run.bat টাইপ কৰি এণ্টাৰ প্ৰেছ কৰিব। এণ্টাৰ প্ৰেছ কৰাৰ পিছত এনেকৈ ইনষ্টল হ'ব। ইনষ্টল হোৱাৰ লগে লগে মাজে মাজে এণ্টাৰটো প্ৰেছ কৰিব, প্ৰেছ এনিকে তাত এণ্টাৰ প্ৰেছ কৰিলেই হ'ল। সেই ফোল্ডাৰটো যেতিয়া ওলাব 0.0.2.1 ক্লোজ কৰি দিব। এতিয়া আমি RD চাৰ্ভিচটো ইনষ্টল কৰিম। ব্ৰাঞ্চ লোকেশ্যন সেইটো ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত আছে চাওক, সেই ফাইলটো ইনষ্টল কৰিব। এইটো মেনুৱেলি কৰিব পাৰে ইনষ্টলটো। হ'ল, ইয়াত চাওক RD চাৰ্ভিচটো আহিছে। এতিয়া ইয়াত আহিছে ৰিষ্টাৰ্ট দ্য কম্পিউটাৰ। মই ৰিষ্টাৰ্ট লেটাৰ মাৰিছোঁ, আপুনি ৰিষ্টাৰ্ট কৰি ল'ব লগে লগে। এতিয়া চাওক ইয়াত লোকেল চাৰ্ভিচত যাব, চাৰ্চ বাৰত টাইপ কৰিব লোকেল চাৰ্ভিচ। লোকেল চাৰ্ভিচ যোৱাৰ লগে লগে, টাইপ কৰাৰ লগে লগে এনেকৈ ওলাই আহিব। ইয়াত চাওক আই উইনেকটো ক'ত আহিছে, ইনটেগা আই উইনেক বুলি আহিব। এইটো ষ্টাৰ্ট কৰিব, ছিলেক্ট কৰাৰ পিছত এইটো চাব ষ্টাৰ্ট বটনটো আছে, সেইটো ষ্টাৰ্ট বটনত ক্লিক কৰিব। আকৌ এবাৰ ৰিষ্টাৰ্ট কৰি দিব।
यस सबो आरडी सर्विस तो आई से आई आई विनैक तो आहा ना ते साउक दुईटा आही गइसे सिस्टम सेटिंग एने कोई करा है बी पंजाब नेशनल बैंकर बीसी सिस्टम एटिया आमी जदि एट कोड टू टाइप करू कोड टाइप करार पिसत साइन इन कोइले एटिया आही जाबो फाइल लॉगिन पेज तो आही जाबो एटिया यात डिटेल्स आहिसे डिटेल्स खिनि टाइप करी पासवर्ड टाइप करिबो लैबो पासवर्ड टाइप करार पिसत ओटीपी आसे ओटीपी जाबो तसे कैप्चा टाइप करिबो लैबो कैप्चा टाइप करार पिसत क्लिक करिले लॉगिन होबो एने कोइ पंजाब नेशनल बैंकर सीएसपी बा बीसीत सिस्टम सेटिंग करा हाय बा इंस्टॉलेशन करा हाय आजिलो इमानै ভিডিওটো যদি ভাল লাগিছে লাইক কৰিব আৰু লগৰ বন্ধু বান্ধৱীক শেয়ার কৰিব চেনেলটি সাবস্ক্রাইব কৰিব আৰু বেল আইকনটি ক্লিক কৰি নোটিফিকেশন অল কৰিব আজিলৈ ইমানেই পুনৰ লগ পাম আন বিষয়ত নতুন ভিডিঅ লৈ ধন্যবাদ।